যিসকল কেন্ডিডেটস গুৱাহাটী বিশ্ববিদ্যালয় বা গুৱাহাটী বিশ্ববিদ্যালয়ৰ এপিলেট কলেজত আণ্ডাৰ গ্ৰেজুৱেটৰ বি এ বি কম বি এ চি ছিক্স ছেমিষ্টাৰ চি বি চি এছ বহুতে কমেণ্ট কৰি আছিলে যে আমাৰ ফাইনেল গ্ৰেড শ্বীট কেতিয়া দিয়া হ'ব। আমি আজি এইটো ভিডিঅ'ত আলোচনা কৰিম যে যিসকল ছিক্স ছেমিষ্টাৰ চি বি চি এছ ৰেগুলাৰ বেটছ হয় তোমালোকৰ ফাইনেল গ্ৰেড শ্বীট এপিলেট কলেজে কেতিয়া দিব। যিসকল গুৱাহাটী বিশ্ববিদ্যালয় বা বিশ্ববিদ্যালয়ৰ এপিলেট কলেজত অধ্যয়ন কৰি আছে ইতিমধ্যে তোমালোকে গমেই পাইছা যে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা নটিফিকেশ্যন জাৰি কৰিছিলে আৰু বিশ্ববিদ্যালয়ে মেনশ্যন কৰিছে যে গুৱাহাটী বিশ্ববিদ্যালয়ে তোমালোকৰ ছিক্স ছেমিষ্টাৰৰ গ্ৰেড শ্বীট ইছ্যু কৰিছে কিন্তু এপিলেট কলেজে এতিয়ালৈকে দিয়া নাই। তো গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা এটা ফাইনেল ইনষ্ট্ৰাকশ্যন আহিছে যে এপিলেট কলেজবোৰে তেওঁলোকৰ গ্ৰেড শ্বীট এতিয়া ৰিলিজ কৰি দিব লাগে, অৰ্থাৎ এপিলেট কলেজে এতিয়া ষ্টুডেণ্টক গ্ৰেড শ্বীট ডিষ্ট্ৰিবিউট কৰিব লাগে। তো গুৱাহাটী বিশ্ববিদ্যালয়ে নটিফিকেশ্যন জাৰি কৰিছে এতিয়া তোমালোকক গ্ৰেড শ্বীট দিয়া হ'ব। তোমালোকৰ যদি ক্লিয়াৰেন্স চাৰ্টিফিকেট নাই, তোমালোকৰ যদি কিবা পেণ্ডিং আছে, তোমালোকে ক্লিয়াৰেন্স চাৰ্টিফিকেট ওলাই তোমালোকৰ এপিলেট কলেজৰ পৰা তোমালোকৰ গ্ৰেড শ্বীট এতিয়া কালেক্ট কৰিব পাৰিবা। যিসকল কেণ্ডিডেটছে তেওঁলোকৰ গ্ৰেড শ্বীট এতিয়ালৈকে কালেক্ট কৰা নাই, অতি সোনকালে তোমালোকে ক্লিয়াৰেন্স চাৰ্টিফিকেট ওলাই তোমালোকে গ্ৰেড শ্বীট কালেক্ট কৰিবা। তো এইটো আছিলে সৰু এটা ইনফৰ্মেশ্যন ভিডিঅ'। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়া লাইক কৰিবা আৰু আছাম অনলাইন টেক চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ফালৰ পৰা লেটেষ্ট ইনফৰ্মেশ্যন ভিডিঅ', লেটেষ্ট ৰিজাল্টৰ ভিডিঅ' সকলোতকৈ আগত লাভ কৰিবা। আজিলৈকে এইখিনিতে।